কেতিয়াবা গৈছ নাই মাজুলিলে তুমি মাজুলিলে যোৱা নাই যোৱা নাই এসা মাজুলিলে যাবা আৰু কাৱৈ মাছ খাবা মাজুলি ইমান তো ইমান তো কাৱৈ মাছ বিছা একদম আৰু কি জানা এনেকে জুতা বান্ধা কেতিয়াবা দেখিছ নাই জুতা বান্ধি পেলাই লৈ আহে এক জুতা মানে এক জুতাত তোমাৰ ধৰা 15 20 টা মান থাকে ইমান তো ইমান তো কাৱৈ মাছ ইম তুমি খাবা আৰু তে এবাৰ মাজুলিলে যোৱা অকল মাছ খাব লাগে হয় নেকি অ কাৱৈ মাছ খাবলে বিশেষকে কাৱৈ মাছ Bukru aru honibare nikha 7:30 bajat aru deobare nikha 8 bajat